আপুনি জানেনে পৃথিৱীত এতিয়ালৈকে কিমান দেখে নিজৰ নাম সলনি কৰিছে? যদি নাজানে তেতিয়াহ'লে এই ভিডিঅ'টো আপুনি চাওক আৰু পৃথিৱীত কিমান দেখে নিজৰ নাম এতিয়ালৈকে সলনি কৰিছে সেই কথা জনাৰ পিছত আপুনি এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ বাধ্য হৈ পৰিব। তেতিয়ালৈ আহক আপোনালোকক জনাওঁ এতিয়ালৈকে কিমান দেখে নিজৰ নাম সলনি কৰিছে। ভাৰতবৰ্ষৰ নিচেই কাষতে আছে এখন ম্যানমাৰ। ম্যানমাৰক এটা সময়ত জনা হৈছিল বাৰ্মা বুলি, আৰু বাৰ্মাৰ নামটোৰে যিটো সময়ত জনা হৈছিল সেইটো সময়তে আমি জানো ইয়ান ডাবু সন্ধিও হৈছিল, আৰু এতিয়া এই দেশখনক আমি ম্যানমাৰ বুলি জানো। এইফালে যদি চাই আপুনি তেতিয়াহ'লে আমাৰ প্ৰতিগৰাকী অসমীয়া আচলতে আমি ভালদৰে জানো এই বাংলাদেশৰ কথা। বাংলাদেশক এটা সময়ত পূব পাকিস্তান বুলি জনা হৈছিল, আৰু পূব পাকিস্তানৰো নাম সলনি হৈ এতিয়া বাংলাদেশ বুলি জনা যায়। ঠিক তেনেকুৱাকৈ এইখন হৈছে শ্ৰীলংকা। ভাৰতৰ তেনেই কাষতে আছে শ্ৰীলংকা। শ্ৰীলংকা, ৰাৱণ, ৰাম, এই সম্পৰ্ক আমি সকলোৱে জানো। ইতিহাসে দক্ষিণ পোৱা দিনৰ লগত শ্ৰীলংকাৰ আমাৰ সম্পৰ্ক আছে। কিন্তু শ্ৰীলংকাকো এটা সময়ত জনা হৈছিল চিলন নামেৰে, এতিয়া কিন্তু শ্ৰীলংকা বুলি আমি সকলোৱে জানো। এইখন হৈছে ইৰাণ। ইৰাণৰ এটা পৰ্ট, ইৰাণৰ এটা বিশেষ পৰ্ট আমি সকলোৱে জানো যে সেই পৰ্টটোক লৈ আমাৰ ভাৰতবৰ্ষৰ এটা ডাঙৰ প্ৰজেক্ট চলি আছে। কিন্তু এই ইৰাণক এটা সময়ত আপুনি জানেনে কি বুলি জনা হৈছিল? ইৰাণকো এটা সময়ত জনা হৈছিল পাৰ্চিয়া নামেৰে, আৰু আজি কিন্তু আমি সকলোৱে ইৰাণ বুলি জানো। ঠিক ইৰাণৰ কাষতে আছে এইখন হৈছে টাৰ্কি। টাৰ্কিক এটা সময়ত আপুনি জানেনে কি বুলি জনা হৈছিল? আমি সকলোৱে যিখন দেশক তুৰস্ক বুলি জানো বা টাৰ্কি বুলি জানো, সেই টাৰ্কিকো এটা সময়ত অন্য নামেৰে জনা হৈছিল, আৰু এতিয়া কিন্তু তুৰ্কীয়ে নিজৰ নামটো সলনি কৰিছে। এতিয়া তুৰ্কীয়েই কৰা হৈছে, আৰু ৰিচেপ টাইপ এৰদোগান তেওঁলোকৰ ৰাষ্ট্ৰপতি শেহতীয়াভাৱে মন্তব্য কৰিছে যে আচলতে বৰ্তমানৰ যিটো নাম টাৰ্কিয়ে, এই নামটোৰেহে তেওঁলোকৰ সংস্কৃতিক আচলতে ভালদৰে ৰিপ্ৰেজেণ্ট কৰিব পৰা যায়। আমি যদি অকণমান ইউৰোপলৈ উঠি যাওঁ, তেতিয়াহ'লে আপুনি এইখিনিত দেখিব চেজ ৰিপাব্লিক। চেজ ৰিপাব্লিকৰো বৰ্তমান নাম সলনি হৈছে, চেজিয়া কৰা হৈছে। মোৰ উচ্চাৰণটো হয়তো ভুল হ'ব পাৰে, কিন্তু চেজ ৰিপাব্লিকে নিজৰ নাম সলনি কৰিছে। একদম লগে লগে আপুনি আফ্ৰিকালৈ আহক, আৰু আফ্ৰিকাৰ একদম তললৈকে সোমাই যাওক। তলত সোমাই গ'লে ইয়াতে আপুনি লিখিছে এইটো ছোৱাজিলেণ্ড। দেখাত আপোনাৰ ছুইজাৰলেণ্ড যেন লাগিব, কিন্তু এইখন ছুইজাৰলেণ্ড নহয়, ছোৱাজিলেণ্ড। ছোৱাজিলেণ্ডৰ ৰজাই আচলতে শীৰ্ষ যিগৰাকী, ছোৱাজিলেণ্ডৰ ৰজাই নিজৰ দেশখনৰ নামেই সলনি কৰি পেলাইছিলে 2018-19 চনত। ই একদম ডাঙৰ বাতৰি এটা হৈ পৰিছিলে। ছোৱাজিলেণ্ডৰ নাম কিংডম অফ স্বাতিনি, কিংডম অফ স্বাতিনি এইবাবে ৰখা হৈছিল যাতে পৰ্যটকসকলৰ কোনো অসুবিধা নহয়। বহু পৰ্যটক হেনো ইয়ালৈকে আহিব বিচাৰে, গুচি যায় একেবাৰে ওপৰলৈ ছুইজাৰলেণ্ডলৈ, সেই কথা ভাবি তেওঁ এই নাম সলনি কৰাৰ কথাটো উল্লেখ কৰিছিলে। এতিয়া আহোঁ আমাৰ ভাৰতবৰ্ষৰ কথালৈ। ভাৰতবৰ্ষৰ ইণ্ডিয়া নে ভাৰত, এই নামটো প্ৰযোজ্য হ'ব লাগে। আচলতে ভাৰতবৰ্ষৰ সংবিধানে ইণ্ডিয়া আৰু ভাৰত দুয়োটা নামৰ কথাই উল্লেখ কৰে, কিন্তু শেহতীয়াভাৱে G20ৰ যিখন ডিনাৰ পাৰ্টিৰ যিখন ইনভিটেশ্যন, সেই ইনভিটেশ্যনত প্ৰেচিডেণ্টক ইণ্ডিয়াৰ প্ৰেচিডেণ্ট বুলি কোৱাৰ সলনি ভাৰতৰ প্ৰেচিডেণ্ট বুলি কোৱা বিষয়টোক আচলতে বিৰোধীয়ে যথেষ্ট বিতৰ্কৰ আৱৰ্তলৈ লৈ যোৱা দেখিবলৈ পোৱা গৈছে। কিন্তু এই ক্ষেত্ৰত আমি একো নকওঁ, আপুনি নিজেই কওক যে ইণ্ডিয়া, ভাৰত আচলতে কোনটো নাম লিখিলে আপুনি বেছি সুখী অনুভৱ কৰিব পাৰিব, কোনটো নামৰ মাজত আচলতে আপুনি বেছি আবেগ অনুভৱ কৰে। কিন্তু মই আপোনালোকক বুজাব বিচাৰিছিলোঁ যে কেৱল ভাৰতবৰ্ষৰ পৰাই আৰম্ভ হোৱা নাই, নাম সলনিৰ বিষয়টো কিন্তু ভাৰতবৰ্ষৰ চাৰিসীমাত থকা দেশসমূহে ইতিমধ্যে কৰি শেষ কৰিছে।